হাই এভৰিওৱান, আজি এটা সুন্দৰ ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। এইকেইটা একচুৱেলি সৰু সৰু মোবাইলৰ কেমেৰা দি উঠোৱা সৰু সৰু কেইটামান ভিডিঅ' ক্লিপ মই এছেম্বল কৰি এটা 6 মিনিটৰ ভিডিঅ' প্ৰস্তুত কৰিছোঁ আপোনালোক সকলোৰে বাবে। এয়া সময় একচুৱেলি আজিৰ পৰা প্ৰায় 7-8 মাহৰ আগৰ কথা। ৱেন আই ৱাজ ইন জুনাই, মই জুনাইত যেতিয়া আছিলোঁ, মোৰ চৰকাৰী চাকৰি জীৱনৰ জুনাই মোৰ ফাৰ্ষ্ট পষ্টিং আছিলে এজ এছিষ্টেণ্ট এমপ্লয়মেণ্ট অফিচাৰ। আৰু মই 2019 তাত জইন কৰিলোঁ। 2019ৰ পৰা 2022ৰ ছেপ্টেম্বৰলৈকে মই জুনাইত আছিলোঁ, প্ৰায় 3.5 বছৰ কাল। আৰু মোৰ অভিজ্ঞতা জুনাইক লৈ অতি সুন্দৰ। জুনাই আপোনালোক সকলোৱে জানে অসমৰ একেবাৰে পূব দিশত থকা, মানে ক'বলৈ গ'লে অসমৰ প্ৰথমখন যদি ঠাই বুলি কওঁ বা চাব ডিভিজন, সেইখন হ'ল জুনাই। জুনাই প্ৰাকৃতিক সম্পদ আৰু প্ৰাকৃতিক পৰিৱেশৰে এখন সমৃদ্ধিশালী ঠাই। ইয়াত আপুনি হেৰি মহাবাহু ব্ৰহ্মপুত্ৰৰ লগতে হিমালয়ৰ যোনটো পাদদেশ, আমাৰ অৰুণাচলৰ যোনটো হিমালয়ান ৰেঞ্জ, সেইখিনি সুন্দৰভাৱে ইয়াৰ পৰা দেখা পোৱা যায়। আৰু অৰুণাচলৰ একেবাৰে লগতে লাগি থকা হ'ল জুনাই। জুনাইৰ পৰা জুনাইৰ লগতে আছে অৰুণাচলৰ এখন টাউন, ডেট ইজ ৰুকচিন। আৰু ৰুকচিনৰ পৰা পাছিঘাট বা জুনাইৰ পৰা পাছিঘাট প্ৰায় 35 কিলোমিটাৰ। ছ' যেতিয়াই আমি বা মই যেতিয়াই কিছু সময় পাওঁ, সেই সময়ৰ সুন্দৰ এটা সুযোগ লৈ প্ৰায় মই ওলাই যাওঁ অৰুণাচলৰ ফালে। আৰু আজি তাৰে কিছু কিছু অংশ আপোনালোকৰ ওচৰলৈ আগবঢ়াই লৈ আহিছোঁ। এয়া আমাৰ এটা সুন্দৰ ৰাস্তা, বিআৰঅ' বৰ্ডাৰ ৰোডছ অৰ্গেনাইজেশ্যনে কনষ্ট্ৰাক্ট কৰা সেইটো সুন্দৰ ৰাস্তা। খুব বেছি দিনৰ পুৰণি নহয়, আই থিংক 6-7 ইয়াৰ্ছমান হৈছে। আৰু আমাৰ যোনটো ষ্ট্ৰেটেজিক ইণ্ডো চাইনাৰ যোনটো ষ্ট্ৰেটেজিক কি বুলি ক'ম, এটা ষ্ট্ৰেটেজি লৈ এইটো ৰাস্তা একচুৱেলি ইণ্ডিয়ান গভৰ্ণমেণ্টে কনষ্ট্ৰাক্ট কৰিলে। আৰু ৰাস্তাটো চাই যাওক, এয়া আপোনাৰ অৰুণাচলৰ মাজে মাজে একদম ৰয়িঙলৈকে এটা সুন্দৰ ৰাস্তা। আৰু এটা মোৰ অতি সুন্দৰ অভিজ্ঞতা আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। মই মোৰ লগৰে আৰু 2-3-4-5জনমানৰ লগত সুবিধা অনুযায়ী ওলাই গৈছিলোঁ। তাৰে কিছু কিয়দাংশ ভিডিঅ'ৰ মই প্ৰস্তুত কৰিছোঁ, আপোনালোকৰ মাজত আপোনালোকৰ ওচৰলৈ উপস্থাপন কৰিবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে চাই আশা কৰোঁ ভাল পাব। আৰু এটা ৰিকুৱেষ্ট মোৰ সকলোৰে, যোনে মোৰ ভিডিঅ'টো চাই আছে, আপোনালোক জুনাই যাওক, অৰুণাচল এক্সপ্ল'ৰ কৰক। যেনেকৈ আপোনালোক কাশ্মীৰ বা হিমাচল প্ৰদেশ, উত্তৰাখণ্ড, তাৰ কাৰণে তাত যোৱাৰ সলনি, তাততো যাব মানা কৰা নাই, মই আগতে অৰুণাচলখন চাই লওক, আমাৰ নিজৰ ঠাইখন চাই লওক। মই ভাবোঁ মই আজিলৈকে ভিজিট কৰা ঠাইৰ ভিতৰত অৰুণাচল ইজ দ্য মষ্ট বিউটিফুল ষ্টেট আই হেভ এভাৰ ভিজিটেড। অ'কে, ছ' আশা কৰোঁ সকলোৱে ভাল পাব ভিডিঅ'টো। সৰুকৈ এটা ভিডিঅ' বনাইছোঁ, আশা কৰোঁ আপোনালোকে সকলোৱে ভাল পাব। এয়া হ'ল আপোনাৰ ৰয়িঙৰ ওচৰত। ৰয়িং বুলি ক'বলৈ গ'লে ভাৰতৰ পূব প্ৰান্তৰ আচলতে প্ৰথমখন টাউন বুলি ক'লেও ভুল নহয়। ৰয়িং আপোনাৰ ৰয়িঙৰ পৰা আমি নামচাইলৈ যাব পাৰি। ৰয়িঙৰ কানেক্টিভিটিটো এটা সুন্দৰ, মানে কানেক্টিভিটিৰ কাৰণে সুন্দৰ এখন টাউন। ৰয়িঙৰ পৰা আমি বহুখিনি ঠাইলৈ যাব পাৰি, যেনেকৈ আনিনি বুলি কয়, আনিনি যাব পাৰি। মেচুকাৰ ৰাস্তাটো আই থিংক ৰয়িং হৈ মেচুকা যাব পাৰিনে মই পাহৰি গৈছোঁ, মই মেচুকা যোৱা নহ'ল। বাট যোনটো মায়'দিয়া, খুব বেছি স্ন'ফল হয় আৰু ঠাণ্ডা দিনত মায়'দিয়া খুব বেছি মানুহ যায়, তো আমি ৰয়িং হৈ মায়'দিয়া যাব পাৰোঁ। ছ' আশা কৰোঁ। আৰু অৰুণাচল টুৰিজম এতিয়া ডে বাই ডে খুব বেছি ডেভেলপ কৰি আছে, যেনেকৈ মেঘালয় টুৰিজমটো ওৱান অফ দ্য বেষ্ট টুৰিজম ইন দ্য এণ্টায়াৰ কাণ্ট্ৰি।
তেনেকে মই আশা কৰোঁ অৰুণাচল টুৰিজমটো ডেভেলপ হওক আৰু ই এটা মানুহখিনিক যাতে এট্ৰেক্ট কৰিব পাৰে আৰু কাম এণ্ড এক্সপ্ল'ৰ অৰুণাচল প্ৰদেশ, খালি প্ৰাকৃতিক সম্পদ ধ্বংস নকৰাকৈ, আমি নিজৰ প্ৰকৃতিক অনিষ্ট নকৰাকৈ আমি প্ৰকৃতিৰ লগত কেনেকৈ সহবাস কৰিব পাৰোঁ, কেনে প্ৰকৃতিৰ ভাৰসাম্যতা আমি বৰ্তাই ৰাখি প্ৰকৃতিৰ লগতে আমি জীৱন কটাব পাৰোঁ, সেইখিনি শিকিবৰ কাৰণে আপোনালোক অৰুণাচললৈ আহক। ইয়াৰ অৰুইঙৰ টাউনখনৰ মাজেদি আমি আগমন কৰি গৈ আছোঁ আৰু এক সুন্দৰ অভিজ্ঞতা আজি আপোনালোকৰ মাজত মই শ্বেয়াৰ কৰিছোঁ। আশা কৰোঁ ভিডিঅ'টো আপোনালোকে ভাল পাব, যদি ভাল পায় কাইণ্ডলি শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। এণ্ড ফাইনেলি এট লাষ্ট থেংক ইউ ছ' মাছ, মই এনেকৈ ভিডিঅ' দি থাকিম, থেংক ইউ।